নাই আন্তঃগাঁথনি, নাই শিক্ষক। এনেকৈয়ে গুণোৎসৱৰ যুঁজত নামিছে ছাত্ৰ ছাত্ৰী। কৰবাত যদি নাই বিদ্যালয় গৃহ, কৰবাত আকৌ বিদ্যালয়ত ওলমিছে তলা। পাঁচটা শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী এটা বিদ্যালয়ত বহি বিদ্যালয় গৃহত বহি আছে, যিটো বিদ্যালয় গৃহ বুলি আচলতে ক'ব নোৱাৰি, এটা ভগা জুপুৰি, ইয়াত পানী ওপৰৰ পৰা পৰি আছে। এই দৃশ্য আৰু বক্তব্যই যথেষ্ট। বৰ্তমান সময়ত কি চলি আছে ৰাজ্যৰ শিক্ষা ব্যৱস্থাত তাক জানিবলৈ এনেদৰে আজিৰ দিনতো পয়া লগা অৱস্থাত আছে ৰাজ্যৰ একাংশ শিক্ষানুষ্ঠান। আৰু ইয়াৰ মাজতেই ৰাজ্য চৰকাৰে শিক্ষা ব্যৱস্থাৰ অগ্ৰগতিৰ খতিয়ান লোৱাৰ উদ্দেশ্যে আয়োজিত গুণোৎসৱত অংশ লৈছে শিক্ষক শিক্ষাৰ্থীয়ে। এই দৃশ্য তামোলপুৰৰ দৰকুচি আদৰ্শ প্ৰাথমিক বিদ্যালয়ৰ। আদৰ্শ প্ৰাথমিক বিদ্যালয়খনত এইদৰে ভূতাতিনৰ তলত বৰষুণত তেতিয়াই পাঠ গ্ৰহণ কৰিছে ছাত্ৰ ছাত্ৰীয়ে। ইপিনে 79গৰাকী শিক্ষাৰ্থীৰ বিপৰীতে বিদ্যালয়খনত আছে মাত্ৰ এজন শিক্ষক। প্ৰকৃতাৰ্থত গুণগত শিক্ষা নিশ্চিত কৰিবলৈ চৰকাৰক ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি দাবী জনাইছোঁ। BTCC প্ৰমোদ বড়ো ডাঙৰীয়া এই অঞ্চললৈ আহি বিদ্যালয় নিজে দেখি গৈছে আজি প্ৰায় এবছৰ আগতে, কিন্তু তেওঁ আজিলৈকে বিদ্যালয়খনৰ কথা কিন্তু মনত নাই। মোৰ যদি বেমাৰ হয় চেলন লৈ কিনে স্কুল আহিব লাগে, এনেকুৱা কণ্ডিশ্যন মোৰ। একেই পুতৌ লগা অৱস্থা তিয়কৰ নতুন চাপৰে প্ৰাথমিক বিদ্যালয়ৰো। নাই কোনো উন্নত আন্তঃগাঁথনি, নাই পৰ্যাপ্ত শিক্ষক। বাঢ়নি পানীৰ বাবে বাৰিষা প্ৰায় 3 মাহে বন্ধ থাকে বিদ্যালয়খন। এজনীয়া শিক্ষক বানপানী এলেকা তিয়কৰ মাজমজিয়াত, তিয়কখন 9 নম্বৰ ৱাৰ্ডত অৱস্থিত। এই তিয়কৰ বাঢ়নী পানীয়ে আমাৰ বিৰাট ভয় লাগে, মাত্ৰ এজন শিক্ষক, সবফালে চকু ৰাখিব লাগে। বিভাগীয় কৰ্তৃপক্ষই তালৈ লক্ষ্য ৰাখি এই বিদ্যালয়খনৰ চৌহদটো অন্ততঃ বেৰা দি আমাক সামগ্ৰী উন্নত। পিছে কেৱল আন্তঃগাঁথনিৰ অভাৱেই নহয়, একাংশ শিক্ষক শিক্ষয়িত্ৰীৰ দায়িত্ব জ্ঞানহীনতাৰো কুফল ভুগিবলগীয়া হৈছে ৰাজ্যৰ শিক্ষাৰ্থীসকলে। বৰক্ষেত্ৰীৰ ভেলেঙিমাৰী চৰৰ এইখন ভাঙনমাৰী প্ৰাথমিক বিদ্যালয়ত উপস্থিত নাথাকে শিক্ষক, নাই মধ্যাহ্ন ভোজনৰ ব্যৱস্থা, যাৰ বাবে অৱশেষত প্ৰতিবাদত নামিল স্থানীয় ৰাইজ। আজি ল'ৰা ছোৱালী আহিছে, মাষ্টাৰ নাই, আৰু আজি 4 বছৰ ধৰি মাষ্টাৰ নাই। 4 বছৰ হ'ল, আমি হেডমাষ্টাৰজনক মাত্ৰ 4 বাৰ কিবা 6 দিন এনেকুৱা দেখা পাইছোঁ। মানে এখেতক এইটো স্কুলত নালাগে, মই এইটো বিচাৰোঁ যাতে সি বেলেগ স্কুলতো যাব নোৱাৰে, কিয়নো আজি মোৰ জীৱন ধ্বংস কৰিছে, মোৰ ল'ৰা ছোৱালীৰ জীৱন ধ্বংস কৰিছে, বেলেগত দিলে তেখেতৰ জীৱন ধ্বংস কৰিব। আনহাতে নাৰায়ণপুৰৰ কেচেৰুগুৰি প্ৰাথমিক বিদ্যালয়ৰ শিক্ষাৰ্থীসকলো পাঠগ্ৰহণৰ পৰা বঞ্চিত হৈ আছে দীৰ্ঘদিনে। শিক্ষকৰ অনুপস্থিতিৰ বাবেই 20 দিনে বন্ধ হৈ আছে এই বিদ্যালয়খন। শিক্ষকৰ অভাৱ, শিক্ষক এজন শিক্ষক আহে, তেখেত 10টা বজাত আহি মানে স্কুল টাইমত গুচি যায়। ল'ৰা ছোৱালীয়েতো শিক্ষক অভিভাৱকসকলে ভাল শিক্ষাৰ কাৰণেহে চাব, এই বিদ্যালয়ৰ পৰা ল'ৰা ছোৱালী আনলৈ গুচি গৈছে। অফিচত বাৰে বাৰে লাগিছে শিক্ষক আমাক আৰু এজন লাগে ছাত্ৰ ছাত্ৰী অনুপাতে, কিন্তু তেখেতলোকে শিক্ষক নিদিলে, এজনীয়া শিক্ষক দি আকৌ তেখেতক অফিচলৈ মাতিব, আৰু শিক্ষক এজন আহিলেও ভালে, ল'ৰা ছোৱালী মানে নপঢ়ুৱায়। ৰাজ্যজুৰি পৰ্যায়ক্ৰমে গুণোৎসৱ আৰম্ভ হোৱাৰ সময়তে শিক্ষাৰ্থীসকলে সন্মুখীন হৈ থকা পৰিস্থিতিৰ এয়া মাত্ৰ কেইটামান উদাহৰণহে। এনেদৰে সোপাঢিলা নীতিৰে চলি আছে ৰাজ্যৰ শিক্ষা বিভাগ, যাৰ বাবে স্বাভাৱিকতেই প্ৰশ্ন উত্থাপিত হৈছে গুণোৎসৱৰ প্ৰকৃত মূল্যায়নৰ ওপৰতো। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।